বঙাইগাঁৱৰ চিপন জিলাৰ খেতিপথাৰত হুৰপোকৰ আক্ৰমণ, বিঘাই বিঘাই শালি খেতি তহিলং, শেহতীয়াকৈ বঙাইগাঁৱৰ বিভিন্ন প্ৰান্তত শালি খেতিত হুৰপোকৰ আক্ৰমণে নিদ্ৰা হৰণ কৰিছে সাধাৰণ খেতিয়কৰ। দিনে নিশাই হুৰপোকে ধান গছৰ পাত আৰু মজ্জা অংশ খাই তহিলং কৰিছে শ বিঘা শালি খেতি। লহফকৈ বাঢ়ি অহা ধান গছে গেৰমেলাৰ আগমুহূৰ্তত এই হুৰপোকৰ পৰা পৰিত্ৰাণ বিচাৰি হাহাকাৰ সৃষ্টি কৰিছে কৃষকসকলৰ মাজত। বিশেষকৈ জিলা সদৰৰ সমীপৱৰ্তী বৃহত্তৰ চিপন জিলাৰ কঠালগুৰিৰ খেতিপথাৰত শ বিঘা শালি খেতি বিনষ্ট কৰিছে হুৰপোকে। এই সংক্ৰান্তত জিলা কৃষক বিভাগৰ পৰাও পৰ্যাপ্ত সাহায্য নোপোৱা বুলি অভিযোগ কৰিছে স্থানীয় কৃষকসকলে। মাটি ধুলো নষ্ট হৈ আছে, মানে এই পগলন ধুলো কেনেকৈ মাৰা যাব, কিন্তু চৰকাৰে ফাৰে বাৰে যিটো ঔষধ দিছে এই পগলন নমৰে। কিন্তু চৰকাৰে ধৰি লওক কিছুমান এনে সম্ভৱ পোৱা যায় যে পগবিলাক বা পলুৱাই মানে হাকে ৰোৱা আমি হেৰি লয়, কিন্তু মাৰিবা মানে নেদে। কিন্তু আচলতে সেইবিলাক নামাৰিলে আৰু আন ঠাইলৈ যায়, ইয়াতে মই আজি দাৰুক দি লওঁ, আন ঠাইলৈ যায় সি হেৰি কৰিব, ডিমা হেৰি কুমাৰী হ'ব, কুমাৰী হয়া তাৰপিছত চিটি হয়াতন আৰু বেলেগ ঠাইত যাব, মানে যাতে এই চববিলাক মৰি শেষ পায়। সেইখিনি মানে চৰকাৰৰ ফালৰ পৰা মই আৰু অনুৰোধ থাকিল যাতে এই দুই এদিনৰ ভিতৰতে আমাক এই ঔষধ ব্যৱস্থা কৰে, মানে প্ৰত্যেক কৃষক ৰাইজে যাতে পায় এই ঔষধখিনি আৰু অলপ অলপ কৰি দিয়ে সেই চৰকাৰৰ ফালৰ পৰা ঔষধ সেই ঔষধখিনি। অভিযোগ মতে কৃষি বিভাগে প্ৰতি 5 গৰাকী খেতিয়কৰ মাজত মাত্ৰ 1 লিটাৰ ঔষধ বিতৰণ কৰে। সেই অনুসৰি এজন খেতিয়কে ঔষধ লাভ কৰে মাত্ৰ 200 মিলিলিটাৰ। এই সামান্য পৰিমাণৰ ঔষধ খেতিয়াডৰাত পৰ্যাপ্ত নহয় আৰু ঔষধসমূহো নিম্নমানৰ বাবে হুৰপোকৰ ওপৰত ক্ৰিয়া নকৰে। এনে অৱস্থাত দিশহাৰা হৈ পৰিছে কৃষকসকল। এই ক্ষেত্ৰত জিলা কৃষি বিভাগক উপযুক্ত ব্যৱস্থা গ্ৰহণৰ বাবে দাবী জনাইছে বৃহত্তৰ চিপন জিলাৰ কৃষক সমাজে। নিশ্চয় মানে এই হুৰপোকটোৱে একেবাৰে আমাৰ খেতিপথাৰটো হিলং কৰি দিলে, এক ৰাতিৰ ভিতৰতে ইখন পথাৰৰ পৰা আন এখন পথাৰলৈ আহি একেবাৰে ৰাতিতে গোটেই শেষ কৰি দিয়ে খাই পিনে। গতিকে কি কৰিম আৰু, উপায়ে নহয়। যিটো মানে কৃষি বিভাগৰ পৰা যিটো ঔষধ দিছে ঔষধে একো কাম নকৰে, মানে যি ঔষধ দিছে তাকো মানে 5 জন খেতিয়কৰ ভিতৰত 1 লিটাৰ ঔষধ দিছে। বঙাইগাঁৱৰ পৰা উত্তম কুমাৰ বৰ্মনৰ ৰিপৰ্ট, PI News।